কংগ্ৰেছৰ আত্মবিশ্বাস লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছত উৎফুল্লিত হৈ আছে কংগ্ৰেছৰ সাংসদসকল। 2026 চনত বিৰোধীয়ে ঐক্যবদ্ধভাৱে যুঁজ দি অসমত চৰকাৰ গঠন কৰিব বুলি কয় নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে। বিৰোধীৰ ভূত বাঢ়িছে বাবেই মুখ্যমন্ত্ৰীয়ে ভয় খাইছে বুলি কয় সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে। নাই, 26-ত আমি কৰিবলগীয়া বহুত কথা আছে। আমাৰ সাংগঠনিক স্থিতিটো আমি আৰু সবল কৰিব লাগিব। একেবাৰে বুথ লেভেলত আমি কাম কৰিব লাগিব। সেইটোৰ লগে লগে জনসাধাৰণৰ আস্থা আদায় কৰিবৰ কাৰণে আমি যথেষ্ট কষ্ট কৰিব লাগিব, পৰিশ্ৰম কৰিব লাগিব। আৰু য'ত আমাৰ সুৰুঙাবিলাক আছে, সেই সুৰুঙাবিলাক মাৰিবৰ কাৰণে দলীয়ভাৱে সাংগঠনিকভাৱে আমি কাম কৰিব লাগিব। মুখ্যমন্ত্ৰীকো চোকা ভাষাৰে সমালোচনা কৰে সাংসদ ৰকিবুল হুছেইনে। উপ নিৰ্বাচন নাপাতিবলৈ মুখ্যমন্ত্ৰী কোন বুলি কটাক্ষ কৰে ৰকিবুল হুছেইনে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো কথা কৈছে, মই ইলেকশ্যন কমিশ্যন, তেওঁতো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই, আজিকালি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া বেলেগ আছে বুলি মই ভবা নাই। কাৰণ ইলেকশ্যন কৰিব লাগে নালাগে সেই কথাটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই ঘোষণা কৰে। যোৱাকালিতো তেওঁ ঘোষণা কৰিছে যে ইলেকশ্যন হয় নে নহয় নাজানো, তুমি কোন ক'ব পাৰা, আপুনি কোন। উপ নিৰ্বাচন নহ'ব বুলি ক'বলৈ মুখ্যমন্ত্ৰী কোন বুলি উভতি ধৰে সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে। মুখ্যমন্ত্ৰী কি ভাৰতীয় নিৰ্বাচন আয়োগ নেকি প্ৰশ্ন কৰে সাংসদগৰাকীয়ে। নিৰ্বাচন আয়োগে উপ নিৰ্বাচন পাতিবই লাগিব। দেশৰ নিৰ্বাচন আয়োগৰ নিয়মতে কোনো আসন ছমাহতকৈ বেছি দিন খালী হৈ থাকিব নোৱাৰে বুলি কয় প্ৰদ্যুৎ বৰদলৈয়ে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই চাগে অলপ মনে মনে যাতে শংকিত হৈছে, সেইকাৰণে তেওঁ এতিয়া বাই ইলেকশ্যন নহ'বও পাৰে বুলি কৈছে। কিন্তু আটাইতকৈ ডাঙৰ কথা, বাই ইলেকশ্যন নহ'ব বুলি কোৱাৰ তেওঁৰ এক্তিয়াৰ কৰ পালে? তেওঁতো ইলেকশ্যন কমিশ্যন অৱ ইণ্ডিয়া নহয়। বাই ইলেকশ্যন পাতিবলৈ ইলেকশ্যন কমিশ্যনে দায়বদ্ধ হ'বই লাগিব। কাৰণ আমাৰ যিবিলাক MLA, যিকেইজন MLA এতিয়া লোকসভালৈ নিৰ্বাচিত হৈ গৈছে, তেওঁলোকে ইতিমধ্যে পদত্যাগ পত্ৰ দিছে। পদত্যাগ কৰাৰ পিছত সেই আসনবিলাক খালী হৈ তেওঁলোকে ইলেকশ্যন কমিশ্যনে ৰাখিব নোৱাৰে ছমাহতকৈ বেছি। গতিকে ছমাহৰ ভিতৰত ইলেকশ্যন পাতিবলৈ ইলেকশ্যন কমিশ্যন অৱ ইণ্ডিয়া দায়বদ্ধ। ভূপেন কুমাৰ বৰাক সফল পলিটিচিয়ান আখ্যা প্ৰদ্যুৎ বৰদলৈ। এইবাৰৰ নিৰ্বাচনত ভূপেন বৰা বহুত সফল হৈছে, এই মন্তব্য প্ৰদ্যুৎ বৰদলৈ। বৰদলৈ নাজমলক বিদায় দিয়াৰ বাবে ভূপেন বৰাক কৃতিত্ব দিব লাগিব। ভূপেন বৰা অত্যন্ত সফল হৈছে, কাৰণ ভূপেন বৰাৰ নেতৃত্বতে আজি আমি কংগ্ৰেছে ইমান ভাল ফল দেখুৱাবলৈ সক্ষম হৈছে। আৰু এটা কথা মই ক'ব পাৰোঁ যে AIUDF যে অসমৰ জনজীৱনৰ কাৰণে ক্ষতিকাৰক, সেই গোটেই সিদ্ধান্তটো কংগ্ৰেছ দলৰ একেবাৰে আগত থাকি পেলাই তেওঁ নেতৃত্ব দিছিলে আৰু এটা কঠোৰ স্থিতি লৈছিলে, আৰু সেই কঠোৰ স্থিতিয়ে আজি ডিভিডেণ্ট কংগ্ৰেছ দলক দিছে। অসমৰ নিলম্বিত কংগ্ৰেছৰ 5 বিধায়কৰ পদো খাৰিজৰ দাবী জনাই কংগ্ৰেছে। সেয়েহে অসমত মুঠ 10 সমষ্টিত উপ নিৰ্বাচন বিচাৰি শীঘ্ৰে ভাৰতীয় নিৰ্বাচন আয়োগক সাক্ষাৎ কৰিব বিৰোধী ঐক্য মঞ্চৰ নেতৃত্বই। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।